অকল আজি বনাবলৈ লৈছোঁ মই লোকেল মুৰ্গী মাংস আৰু আপোনালোকে এয়া দেখুৱাইছোঁ ভালকৈ ধুই ল'লোঁ এতিয়া ইয়াৰ পিছত হ'লো গ'ল পিঁয়াজ কাটি ল'লোঁ জলকীয়া ৰচুন আদা আৰু আলু জিৰা আৰু ইলচি এটা দিছোঁ আৰু এইফালে আলু কাটি লৈছোঁ আৰু পাতৰিলেটা ভেদাইলেটা বুলি কৈ ভালকৈ ধুই লৈছোঁ আৰু মই এই ভেদাইলেটাখিনি বটিম এতিয়া ই গতিকে আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকক যদি আপোনালোকে এনেধৰণে ভেদাইলতা আৰু লোকেল চিকেনৰ সৈতে বনাই খোৱা নাই তেনেহ'লে নিশ্চয় আপোনালোকে মোৰ ভিডিঅ'টি চাই বনাই খাব কাৰণ লোকেল চৰাই আৰু ভেদাইলতাৰ লগত খালে মানে এনেকুৱা টেষ্টি লাগে মই ক'বই নোৱাৰোঁ মোৰ মানে বহুত প্ৰিয় হয় আমাৰ হাইয়ে থাকে গতিকে আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে এতিয়া মই ভেদাইলতাখিনি আধা বটি ল'লোঁ মানে গোটেইখিনি মিহিকৈ বটা নাই ইয়াৰ পিছতে মই নিমখ হালধি তেল অকণমান দি লৈছোঁ তাৰপিছত পিঁয়াজ দি দিম গোটেইখিনি একেলগে মিক্স কৰি মই কিছু সময় এনেদৰে থৈ দিম 10 মিনিটমান সময় লগতে মই সৰু সৰুকৈ কটা পিঁয়াজ লগতে মছলা দি লৈছোঁ মিক্স মছলা চিকেন মছলা ডেট মছলা এইবিলাক একেলগে থকা আৰু ভালদৰে সানি 10 মিনিটমান 10 মিনিটমান সময় বনাম এনেদৰে 10 মিনিটমান মাংসটো ঢাকি ৰখাৰ পিছত মাংসটোত মানে ভালদৰে যিখিনি বস্তু দি লৈছিলোঁ সেইখিনি ভালদৰে মানে এডজাষ্ট হৈছে মাংসটোৰ লগত আৰু এতিয়া মই বনাবলৈ ষ্টাৰ্ট কৰি দিছোঁ কেৰাহীটো গৰম হ'বলৈ দি এতিয়া তেলখিনি দি ল'লোঁ তেলখিনি ইতিমধ্যে গৰম হৈছে লগতে মই মাংসখিনি আগতে দি লৈছোঁ আজি বেলেগ ষ্টাইলত বনাইছোঁ আগতে মানে পিঁয়াজখিনি দি লোৱা নাই যিহেতু মই পিঁয়াজটো ইয়াতে অলৰেডি মিক্স কৰিছোঁৱে আৰু এতিয়া ভালদৰে মই লৰাই দিম লৰাই দিয়াৰ পিছত মই সেইটো 5 মিনিটমান সময় মানে এনেদৰে ঢাকি থ'ম ঢাকি থোৱাৰ পিছত পুনৰাই মই আকৌ চাম এয়া মই এতিয়া চাৱা ষ্টাৰ্ট কৰি দিছোঁ ইতিমধ্যে চেণ্টটো আহি গৈছে ষ্টাৰ্টিঙতে আৰু ইয়াৰ পিছত আকৌ মই পুনৰাই ঢাকি থ'ম ইয়াৰ পিছত আকৌ চাম এনেদৰে কিছু 2-3 বাৰমান তেনেকৈ কৰাৰ পিছত মই মানে পানীখিনি দি দিম এতিয়া মই আলু কেইটামানৰ লগতে খুন্দিলোঁ জলকীয়া গুড়ি আদা ৰচুন লগতে জালুক জিৰা এই গোটেইখিনি একেলগে মই দি ল'লোঁ জুইখিনি অকণমান মিডিয়াম ফ্লেমত ৰাখি মই এতিয়া ভালদৰে লৰাই দি আছোঁ আৰু এতিয়া মানে এনেকুৱা এটা মানে কালাৰটো আহি গৈছে আৰু খুব ধুনীয়া এটা চেন আহি গৈছে আৰু কিছু সময় মই এনেদৰে লৰোৱাৰ পিছত মই আকৌ পানী দিম আপোনালোকে চাই থাকিব দেখিব আপোনালোকে এয়া মই আকৌ পুনৰাই চালোঁ পানী দিয়াৰ আগতে বন্ধুসকল মই এতিয়া মানে যিটো ভেদাইলতা বটি লৈছিলোঁ সেই ভেদাইলতাখিনি এতিয়া দি লৈছোঁ এতিয়া ইয়াৰ পিছতে কিছু সময় থাকি আকৌ পানী দিম পানীখিনি মাংস অনুযায়ী মই দি দিলোঁ সিমানটা বেছিও দি দিয়া নাই আৰু এতিয়া মানে এই পানীখিনি ভালদৰে মই যাতে মাংসখিনি সিজি যায় ঠিক তেনেকৈ দি দিলোঁ এতিয়া মই এবাৰ চাই লওঁ বাৰু কেনেকুৱা হৈছে আপোনালোকে নিশ্চয় দেখিছে ৱাও মানে ভেদাইলতাৰ গোন্ধ আৰু মাংসৰ গোন্ধে মানে একদম হাহাকাৰ কৰি গৈছে চাওক এতিয়া মানে এতিয়া আৰু অলপ শুকাব দিওঁ পানীখিনি মাংসটো হৈ গৈছে আৰু মই কিছু সময়ৰ পিছতে খাবলৈ ষ্টাৰ্ট কৰিছোঁ মানে ইয়াৰ এনেকুৱা এটা মানে গোন ওলাইছে মানে হাওহাও লাগি গৈছে যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কৰিব কমেণ্ট কৰিব লগতে ভিডিঅ'টো লিংক হৈ থাকিব যাতে আপোনালোকে মই খাদ্যটো এনেদৰে কৰি ল'লোঁ নেমু ল'লোঁ আৰু ইফালে পিঁয়াজ ল'লোঁ আৰু আজি ভেদাইলতা মাংস লোকেল চৰাইৰ সৈতে বনোৱা এনেদৰে সজাই ল'লোঁ এতিয়া বন্ধুসকল খাই থাকোঁ আপোনালোকক খাই থকাটো নেদেখো আজিলৈ ইমানেই বাই বাই